Hello, hi. কি খবৰ আপোনালোকৰ আখা কৰো ভালে আছে প্ৰথমতে মোৰ কষ্ট ৰিজন চেনেললৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি দুইজনে গৈ আছো অনিতা আৰু মই কোত গৈ আছো মানে আজি আমাৰ মানে দুইজনৰ মানে কি খক লাগিছে না জানো আৰু বাহৰ গাছ খাব মন গৈ আছে মানে বাহৰ গাছ খাম গৈছে হেকাৰ আমি দুইজনে গৈ আছো হয় না মানে অনিতা এনেম কৈ আছে কি বুৰলে বহুত খাব মন গৈছে মনত পৰিছে মানে মানে সিজনটো মানে এটো সিজনত মানে যেতিয়া বাগৰ মানে বাহৰ গাছ খাই হেকাৰণে মানে উলাইছো আৰু এতিয়া বিচাৰি যাও জেঠাইৰ ঘৰত পাওনে না পাও জানো তাৰ পিছত আপোনালোক দেখাম যদি পাও তেনহলে আৰু খাবলে পাম আৰু হয় না বাৰু একদম মানে জানি একদম খকুনি জানি খাও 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 মানে এখন মনত পেলালো বায়ক মানে খাও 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 কিন্তু মোৰ খাব মন গৈছিলে কিন্তু হলো মানে ইমান ইমান মানে মন কাণ দিয়া নাছিলো আৰু আৰু যিহেতু অনিতাই কৈছে বাই এইটো ছিজনত বাহৰ গছ খাই খুব ভাল লাগে নাখালে গুচি যাব আৰু সেইকাৰণে এটামান খাই চাও সেইকাৰণে ভাবিলো আমি দুজনে পুৰা ওলাই আহিলো কটাৰী লৈ মেলি তাৰপিছত আৰু এটা কাটি আনোগে আৰু নিজে কাটি মেলি বনাই মেলি খাম মানে বেলেগ নহ'লে অকণ ভাজি কৰি খাব মন যায় মোৰ আগতো খাইছিলো কিন্তু মানে অকল ভাজি মানে বনাই মেলি খালে ভাল লাগে সেইকাৰণে এতিয়া যাওঁ বিচাৰি পাওঁ নাপাওঁ আগত চাই লওঁ তাৰপিছতে ভাজি কথা আৰু গল তাৰ পাছতে ভাজিৰ কথা ভাবিম হয় নাই আহি পালো জেঠাইহঁতৰ ঘৰত আৰু জেঠাইহঁতৰ ঘৰত মানে বহুত বাহনি আছে এয়া চাওকচোন মানে ইয়াতে পাম বুলি বিচাৰি আহিলো জেঠাই বাহৰ গছ বিচাৰি আহিছো এটা আপোনাৰ ঘৰতে পাম বুলি আৰু এতিয়া বলকচোন দেখাই দিব কত আছে বিচাৰি পালো এটা আৰু জেঠাই বোলে ৰাতিপুৱা এটা কাটি খালেই আৰু এইটো মই কাটি লৈ যাওঁ বিচাৰি পালো আৰু এটা মানে আৰু বেছি জংঘলত নোসোমাও বুলি মুকলিতে কটাৰীখন দিয়া এইখন অ কাটিলি আকৌ দেই মজা এটা কাটি ললো এইয়া হৈ যাব আমাৰ দুজনী কেনে এভাজি হলেও হৈ যাব হয় ন এতিয়া ভাল লাগিছে একদম খাও খাওকৈ উৎপাত কৰি আছিলে এতিয়া আৰু কাটি আনিলো এতিয়া বল গৈ থাকো জেঠাই একদম পুৰা ধুনীয়াকৈ এটা ললো এতিয়া গৈ থাকো আৰু এইয়া ধুনীয়াকৈ চফা কৰি ললো যিহেতু এভাজিয়ে হলেও হব বুলি আমি দুজনে আহিছিলো আৰু সেইমতে এটা পালো বেছি হলেও খাই ভাল নালাগে আমি দুজনী কিমান খাম হয় নাবা ইয়াতে ধুনীয়াকৈ হৈ যাব আৰু চফা তফা কৰি ধুনীয়াকৈ লৈ গৈছো যাতে ঘৰত অকল কাটিহে ধুনীয়াকৈ খাব পাৰো আৰু আৰু সেয়াই আৰু এতিয়া বনাই খাবলৈহে বাকী আৰু এইয়া মই কাটি ললো বাঁহ গাছখিনি আৰু এইয়া আলু এটা আৰু এইফালে জলকীয়া পিঁয়াজ আৰু ৰচুন কেইফুটামান কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াত দিম মই মিঠাতেল মিঠাতেল অকণমান বেছিকৈ দিম কাৰণ তেল অলপ বেছি হ'লে ভাজিখিনি খাই ভাল লাগে আৰু তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াত দিম পিঁয়াজখিনি পিঁয়াজখিনি দিয়াৰ পাছত মই 4-5 ফুটামান মই থুকুচি লোৱা ৰচুন মানে নহৰু কেইফুটামান দি দিওঁ নহৰুখিনি দিয়াৰ পাছত মই ধুনীয়াকৈ লৰাই লওঁ ধুনীয়াকৈ লৰাই লোৱাৰ পাছত মই ইয়াৰ 4-5 ফুট 4-5টামান কেঁচা জলকীয়া মই কাটি ললোঁ কাটি লোৱা মানে জলকীয়া অকণ বেছি হ'লে ভাল লাগে খাই জ্বলাটো অলপ বেছি হ'লে ভাজিখিনি খায়ো সোৱাদ লাগে সেয়ে 4-5টাতকৈ বেছিয়ে দিলোঁ মই জলকীয়া আৰু জলকীয়াখিনি দিয়াৰ পাছত মই ধুনীয়াকৈ আকৌ লৰাই লওঁ যাতে ধুনীয়াকৈ এইখিনি ৰঙচুৱা হৈ যায় ৰঙচুৱা হোৱালৈকে অকণমান ভাজি থাকোঁ অলপ ৰঙচুৱা হোৱালৈকে চোৱাৰ পাছত মই ইয়াত দিম হালধি হালধিখিনি মই তেলতে দি ভাল পাওঁ কাৰণ আগৰ পৰাই তেলতে দি আছোঁ ইয়াৰ পাছত মই ইয়াতে দিম নিমখ অকণমান নিমখখিনি দিয়াৰ পাছত ধুনীয়াকৈ আকৌ লৰাই লওঁ লৰাই লোৱাৰ পিছত এয়া চাওক ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল তাৰপাছত মই ইয়াত এতিয়া দি দিওঁ বাঁহগাজখিনি বাঁহগাজ আৰু আলুখিনি ধুনীয়াকৈ ইয়াত দিয়াৰ পাছত মই ধুনীয়াকৈ লৰাই লওঁ যাতে ধুনীয়াকৈ তেলখিনিৰ লগত মানে মিহল খাই যায় আৰু এয়া মই ধুনীয়াকৈ মিলাই আছোঁ যাতে মানে ধুনীয়াকৈ মিল খায় আৰু ইয়াৰ পাছতে মই কেইটামান চানা আৰু মটৰ দি দিওঁ খাবলৈ সোৱাদ হ'ব আৰু চানা আৰু মটৰখিনি দিয়াৰ পাছত মই ধুনীয়াকৈ আকৌ মিলাই দিওঁ মানে হাতাখন পৰা আকৌ লৰাই দিওঁ যাতে আকৌ মানে ধুনীয়াকৈ মিল খায় আৰু তাৰপাছতে মই অকণমান দেৰি ঢাকি থৈ দিওঁ অকণমান সিজিবলৈ দিওঁ তাৰপাছত আকৌ চাওঁ অকণমান এইয়া সিজিছেগৈ আৰু একদম পূৰা ধোৱা ধোৱা হৈ গৈছে কেমেৰাটো এইয়া আকৌ লৰাই দিওঁ যাতে অকণ মাজে মাজে লৰাই থাকিব লাগে নহ'লে জ্বলি যাব সেইকাৰণে আকৌ এবাৰ লৰাই দিলোঁ তাৰপিছত ইয়াত দিম মই জিৰা পাউডাৰ তাৰপিছত ধনিয়া পাউডাৰ তাৰপিছত এইখিনি গৰম মছলা তাৰপিছত ৰেড চিলি অকণমান দি দিওঁ এইখিনি দিয়াৰ পাছত মই আকৌ এবাৰ লৰাই দিওঁ যাতে আকৌ মছলাখিনি ধুনীয়াকৈ মিল খায় তাৰপিছত ধুনীয়াকৈ লৰাই দিয়াৰ পাছত মই আকৌ ঢাকি দিওঁ 5 মিনিটমান সিজিবৰ কাৰণে তাৰপাছত আকৌ চাওঁ মই এইয়া চাওক ভাজিখিনি প্ৰায় সিজি গ'ল এয়া ৰেডি হৈ গ'ল এতিয়া খাবলৈহে বাকী আৰু এয়া অকণমান লৰাই দিলোঁ চাওকচোন কি ধুনীয়া কালাৰ হৈছে আমাৰ কস্তুৰীয়ে কি খাই আছে নানা কি নানা নেকি চানা চানা নানা বোলে কস্তুৰী খানা কোৱাচোন খানা কোৱাচোন খানা কোৱাচোন কি এইটো
গুছাই দিব লাগে ইতিয়া ভাত খাই লও ধুনিয়া কই বেলা একো নাই ডালি আৰু ভাজি এখিনি খাই লও এখিনি অনিতা আৰু এখিনি মোৰ অনিতা বাই দিও ল খাই লুয়া তুমি একদম খাবলৈ পগলা হৈ আছিল না কালি পৰা এইয়া আজি বনাই দিলো ধুনিয়াকে খাই মেলি কবা দে কেনেকুৱা হৈছে ইমানে গরম হয়েছে পকাতে বহি এখানে ভাতখানি খাই আছো ফেন চলাই চলাই আৰু মানে আজি পৰা রোদ দিছে আজি পৰা কালিৰ পৰা অলপ অলপ রোদ দিছিল কিন্তু আজি বেছি মানে রোদটো দিছে আৰু বহুত গরম উঠি গৈছে কি যে কম আৰু বৰষুণ দিলেও আমনি লাগে রোদ দিলেও গরম লাগে মানে কি কম আৰু উপায় নাইকিয়া হৈ গৈছে আৰু হে ভাত খাই আছো আৰু অনিতা কেনেকুৱা লাগিছে খাই ভাল লাগিছে মজা লাগিছে মানে সঁচাকৈ বহুত মানে ভাজি খালে মই বেছি টেষ্টি পাওঁ আৰু মানে জোল বনাই মানে দালিটো দি খাব পাৰে কিন্তু ভাজি কৰি খালে মানে খুব বেছি ভাল লাগে আৰু সেই এতিয়া খাই লওঁ ভাতখিনি খাবলৈ বহুত সোৱাদ হৈছে আপোনালোকে এদিন খাই চাবচোন এদিন কি এতিয়া মানে এইটো ছিজনতে খাব পাৰি আৰু সেইকাৰণে খাই চাব সোনকালে আৰু এইফালে কস্তুৰী আৰু অনিতাই পঢ়ি আছে কিতাপ অ কি হয় ইয়া স্নেক কোনটো বেটি স্নেক কোনটো ভালকে দেখাই দিয়াচোন কোনটো এইটো এইটো স্নেক হয় আপেল কোনটো আপেল দেখাই দিয়া আপেল কোনটো আপেল আপেল কোনটো এইটো আপেল পালে কস্তুৰীয়ে আপেল পাই গল আৰু আৰু কস্তুৰীয়ে কি বিচাৰিব আৰু কল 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 ক'ত আছে কল ভালকে দেখাই দিয়াচোন ভালকে দেখাই দিয়া ক এইটো কি হয় ৱাটাৰ মিলন কোনটো আছিলে জানো পাইনেপল কোনটো বেটি বেটি পাইনেপল কোনটো হয় পাইনেপল পাইনেপল অইটো জানে কস্তুৰীয়ে ন পাহৰি যোৱা নাই কল কোনটো কল এইটো কল পাই গল বাবা কস্তুৰীয়ে জানিছেচোন ককনাত কোনটো নাৰিকল কোনটো নাৰিকল নাৰিকল কোনটো নাৰিকল কোনটো কোনটো ভালকে দেখাই দিয়া কোনটো অকল চুমিনে এৰিলে নহব না কোনটো কোনটো নাৰিকল কোনটো আছিলে এইটো আমাৰ ঘৰত আহি গ'লে এয়া শিৱানী বাইদেউ বহু দিনৰ মূৰত পুৰা পঢ়ি পঢ়ি ছোৱালী একদম ক্ষীণাই গৈছেগে একদম পুৰা পঢ়ি আছে পুৰা বোৱা আৰু লগতে আনিছে এয়া ঝাল চানা পুৰা একদম খাবলৈ মিমিৰ লগত পুৰা এতিয়া খাম আৰু কি মন গল আজি মিমি আনিব মানে জলাচানা আনিবলে বহুত দিনৰ মূৰত আহিছে এইকাৰণে মানে আৰু জলাচানা লৈ যা আৰু বা বহুত পঢ়ি থাকে শিৱানী মানে ইমানে পঢ়ে মানে নকও আৰু বহুত মানে চোকা ছোৱালী আৰু সেইটো হয় বাৰু যিয়ে নহওক এতিয়া চানাখিনি খাই লও অনিতা নেখাই চাগে এই নাখাওঁ চাগে চেহেৰাটো চাই এনেকুৱা লাগিছে নাখাওঁ নাখাওঁ বুলি চুবায়ে আছে মানে কস্তুৰীৰ কাৰণে আনি দিছে এইয়া চানা যিহেতু জ্বলা খাব নোৱাৰে সেইকাৰণে আনি দিছে এইয়া শুকান চানা ন কস্তুৰী এইটো নাখাই এইটো জ্বলা হব ন